গোলকীয় উষ্ণতা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি গছপুলি ৰোপণ কৰাটো বৰ্তমান সময়ত নিতান্তই প্ৰয়োজন হৈ পৰিছে, যাতে ভৱিষ্যত প্ৰজন্মৰ বাবে পৃথিৱীখন সুৰক্ষিত হৈ থাকে। কিন্তু আমি এই কথা চিন্তা নকৰি বিভিন্ন স্বাৰ্থসিদ্ধিৰ বাবে অৰণ্য ধ্বংস কৰিব ধৰিছো। অৱশ্যে তাৰ মাজতে একাংশ ব্যতিক্ৰমী লোক আছে যিয়ে গছপুলি ৰোপণত অধিক গুৰুত্ব প্ৰদান কৰি আহিছে। সেইসকলৰ ভিতৰত পঞ্জাৱৰ এখন অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ কম্পিউটাৰ বিজ্ঞানৰ অধ্যাপক ডক্টৰ গুৰুমুখ সিং অন্যতম, যাৰ আছে প্ৰকৃতি আৰু বাগিচাৰ প্ৰতি অত্যন্ত প্ৰেম। অধ্যাপক গুৰুমুখে বনছাই পদ্ধতি অৰ্থাৎ জাপানী পদ্ধতিৰ সহায়ত যোৱা 35টা বছৰ ধৰি বাগিচা সজোৱাত ব্ৰতী হৈ আছে, য'ত তেওঁ সৰু পাত্ৰত ডাঙৰ গছ ৰোপণ কৰিছে। এই উদ্ভিদবোৰক বিশেষ পুষ্টি দিয়া হয়, যাৰ বাবে সেইসমূহ সৰু পাত্ৰতো বিকশিত হ'বলৈ সক্ষম হয়। মোৰ প্ৰায় 1500 উদ্ভিদ আছে। গছবোৰ অতি কম উচ্চতাৰ ট্ৰে এখনত ৰোপণ কৰা হয়। এই ট্ৰেটোক বন বুলি কোৱা হয় আৰু ইয়াত খেতি কৰা উদ্ভিদটোক ছাই বুলি কোৱা হয়। এই উদ্ভিদবোৰ জীয়াই ৰাখিবলৈ সেইবোৰৰ যত্ন ল'ব লাগিব। এই উদ্ভিদবোৰত সাৰ কেৱল তৰল ৰূপত দিয়া হয়। অধ্যাপক গুৰুমুখ সিঙে তেওঁৰ ঘৰৰ চাদৰ 130 গজৰ এটা অংশত বনছাই পদ্ধতিৰে 1500 উদ্ভিদ ৰোপণ কৰিছে। তেওঁৰ এই বাগিচাত বিলুপ্তিৰ পথত থকা বহুতো উদ্ভিদৰ প্ৰজাতিও আছে। যদি আমি কোনো নিৰ্মাণ কাৰ্য আৰম্ভ কৰোঁ, তেনেহ'লে প্ৰথমে আমি সেই ঠাইৰ সকলো গছ কাটো। এই কাৰণতে পঞ্জাৱৰ বহুতো উদ্ভিদ এতিয়া বিলুপ্তি হৈ গৈছে। মই মোৰ মাৰ দ্বাৰা অনুপ্ৰাণিত হৈছিলোঁ। পিছত আমাৰ এজন অধ্যাপক আছিল যিয়ে এই বাগিচাখন তৈয়াৰ কৰিছিল। তেওঁলোক এতিয়া আমেৰিকালৈ গৈছে। যোৱা 20টা বছৰ ধৰি আমি পঞ্জাৱ বিশ্ববিদ্যালয় ফুলৰ প্ৰদৰ্শনীৰ সময়ত বনছাই শ্ৰেণী ফুলৰ প্ৰদৰ্শন কৰি আহিছোঁ। এতিয়া জনসাধাৰণৰ অংশগ্ৰহণো বৃদ্ধি পাইছে আৰু মই জনসাধাৰণক প্ৰশিক্ষণ দিবলৈ চেষ্টা কৰিছো। অধ্যাপক গৰাকীৰ মতে উদ্ভিদে আমাক কেৱল অক্সিজেন প্ৰদান কৰাই নহয়, ই আমাৰ মানসিক চাপ হ্ৰাস কৰাতো সহায় কৰে, লগতে আমাক বহুতো ৰোগৰ পৰা মুক্ত কৰে। উদ্ভিদবোৰ আচলতে আমাৰ উদ্ভিদবোৰৰ বহুতো বৈশিষ্ট্য আছে। প্ৰতিদিনে আপুনি কিছুমান নতুন ফুল আৰু পাত দেখিবলৈ পাব। যেতিয়া এই উদ্ভিদবোৰৰ সৈতে আপোনাৰ সম্পৰ্ক গঢ়ি উঠে, ই আপোনাক যথেষ্ট সুখ দিব। উদ্ভিদৰ সৈতে বন্ধুত্ব কেৱল আমাৰ বাবেই নহয়, আমাৰ চৌপাশৰ বাবেও ভাল। যদি ই 0.5 কিলোগ্ৰাম অক্সিজেনো দিয়ে, তেতিয়া এই কংক্ৰিট জংঘলবোৰত বাস কৰাটো আমাৰ বাবে যথেষ্ট। অধ্যাপক গুৰুমুখ সিঙে এই সকলোবোৰ তেওঁৰ মাতৃৰ পৰা শিকিছে আৰু এতিয়া তেওঁৰ পুত্ৰকো এই বিষয়ে শিকাইছে। গুৰুমুখ সিঙৰ পুত্ৰৰো গছ গছনিৰ প্ৰতি যথেষ্ট মৰম আছে। কৰোণা মহামাৰীৰ বাবে যেতিয়া চাৰিওফালে লকডাউন চলি আছিল, এই উদ্যানখনতে তেওঁলোকে সময় অতিবাহিত কৰিছিল। মই অত্যন্ত সুখী যে মই বনছাই পদ্ধতি ব্যৱহাৰ কৰি বাগিচা কলা শিকাৰ সুযোগ পাইছোঁ। যেতিয়া আমি প্ৰদৰ্শনীখনত অংশগ্ৰহণ কৰিছিলোঁ, তেতিয়া লোকসকলে আমাক প্ৰশংসা কৰিছিল। তেওঁলোকে যথেষ্ট আগ্ৰহী হৈ আমাক সুধিছিল যে ইয়াক আমি কেনেকৈ তৈয়াৰ কৰিছোঁ। সেই সময়ত আমি গৌৰৱান্বিত অনুভৱ কৰিছিলোঁ, কাৰণ আমি এই কলাটো জানিছিলোঁ। আমি মানুহক ইয়াৰ বিষয়ে অৱগত কৰিছিলোঁ যাতে এই কলাই প্ৰচাৰ লাভ কৰিব পাৰে। পিতৃ মাতৃৰ পৰা বাগিচা সজোৱাৰ কলা লাভ কৰা অধ্যাপক গুৰুমুখ সিঙৰ বিশেষ আহ্বান, পৰিৱেশ সুন্দৰ আৰু পৰিষ্কাৰ কৰি ৰাখিবলৈ সকলোৱে যাতে অতি কমেও এটাকৈ গছপুলি ৰোপণ কৰে। নিউজডেস্ক রিপোর্ট, ইটিভি ভারত অসম। এনে ধরনের অধিক ভিডিওর বাবে ডাউনলোড করক ইটিভি ভারত।